গুড মর্নিং বন্ধুসকল, পুনৰ মোৰ ইউটিউব চেনেল এইচ আৰ বাপু ব্লগছলৈ আপোনালোকক স্বাগতম জনাইছোঁ মোৰ অন্য এটি ভিডিঅ'লৈ। তো আজি ভিডিঅ'টি হ'বলৈ গৈছে বিশেষকৈ মাকৈ খেতিৰ ওপৰত। এয়া দেখা পাইছে মাটি চহাই থোৱা হৈছে, এইবিলাক এবিঘা মাটি চহাইছোঁ। আকৌ চাহ কৰিব লাগিব, ইয়াতে জাবৰবিলাক বাচি বেছি থৈছোঁ, এইবিলাক অকণমান উঠাই উঠাই পেলাই দিওঁ। আকৌ হাল মাৰিব লাগিব, জাবৰবোৰ থাকিলে মানে মাটিবোৰ ভালদৰে চাহ নহয়। এই ইয়াতে মাকৈ লগাম বুলি পেলাই এইখিনি এনেকৈ গোটেই সাৰ হ'ল, গোটেইখিনি চিটাই লোৱা হৈছে। গোবৰ সাৰ দিলোঁ, ৰাসায়নিক সাৰ অকণমান দি লওঁ, তাৰপিছত গোবৰ সাৰ 2-3 ঠেলামান দি দিলোঁ। এই জাবৰবোৰ গুচাব লাগিব। তো দেখুৱাই ৰাখিম আপোনাক মাকৈ খেতিৰ এই ভিডিঅ'টি। মই দানা পানীৰ কাৰণে বহুতো কষ্ট হয়, সেইটো কাৰণে ভাবিছোঁ এবিঘামান মাকৈ খেতি নিজে ঘৰতে কৰিলোঁ। চাওঁ হয়নে নহয়, কেনে হয় বাৰু, চেষ্টা কৰিছোঁ দানা খৰচাবিলাক যাতে কম হয়। ঠিক তেনেদৰে ৰাতিপুৱা পৰিৱেশ কি ধুনীয়া লাগিছে, এয়া বেলিটো এইবোৰ ওলাইছে কি ধুনীয়াকৈ, এয়া পুখুৰীৰ পৰা পানীবোৰ কি ধুনীয়াকৈ ওপৰলৈ উৰি গৈছে, এয়া কি সুন্দৰ লাগিছে। সন্মুখত ইফালে ভূটান পাহাৰ আছে, কিন্তু গোটেই কুঁৱলী থাকি আছে। ভিডিঅ'টো চাই থাকিব বন্ধুসকল। ট্ৰেক্টৰৰ লগত পাঁচ চাহ কৰা হ'ল, পাঁচ চাহ লগোৱা হ'ল, পাঁচবাৰ ট্ৰেক্টৰ দি পোৱা হ'ল, মানে পাঁচ চাহ মাকৈ ৰুব পৰা হৈ গৈছে। মাটিখিনি ধুনীয়া চাহ হৈছে, অলপ চলপ নাৰাবোৰ আছে, এইবোৰ বাচিব পাৰিলে ভাল, নাবাচিলে একো নাই, কথা নাই। তো মাকৈ লগোৱা ভিডিঅ' আপোনালোকক দেখুৱাম। তো ভাল পালে ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু যদি চেনেলটো নতুনকৈ কোনোবা চাই আছে বন্ধুৱে, তো প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকনটো বজাই দিব। আশা কৰিলোঁ অকণমান মৰম দিব বুলি। মাকৈ মাকৈ কৰ্ণ, চুইট কৰ্ণ মাকৈ লগাইছোঁ ইয়াৰ বন্ধুসকল। এনেকৈ ইয়াৰ ৰছা টানি লৈছোঁ এনেকৈ দীঘলকৈ, তেতিয়া ৰছা টানি ল'লে চিধা হয়। এনেকৈ ইয়াৰ 2 ফুট দূৰে দূৰে ইটো লাইন দিয়া হৈ গ'ল, ইফালে এনেকৈ ইয়াৰ পৰা ইয়ালৈকে 2 ফুট আছে। এইটো শাৰীৰ পৰা এইটো শাৰীৰ মাজত 2 ফুট ডিষ্টেঞ্চ ৰাখিছোঁ, আৰু মই ইটা গুটিৰ পৰা এইটো গুটিলৈকে 1 ফুট 1 ফুট ডিষ্টেঞ্চ ৰাখিছোঁ। ইয়াত এনেকৈ লগাই আছোঁ মাকৈ। তো দেৰিয়ে হৈছে মাকৈ লগোৱা, আগতে লগাব লাগিছিলে মাকৈখিনি। তো অলপমান কিবা থাকোঁতে ডিচেম্বৰৰ 1 সপ্তাহলৈকে ৰুব পাৰে, কিন্তু এতিয়া লাষ্ট উইকতে ৰোৱা হয়, লাষ্ট সপ্তাহতে ৰোৱালৈকে ডিচেম্বৰ। আগতীয়াকৈ ৰুব পাৰিলে মানে ভাল, মাকৈ ডিচেম্বৰ পৰাই গাজি ওলাব পাৰিলে ভাল মাকৈ। আমাৰ মাটিবিলাকেই ৰেডি নহয় না, মাটিবিলাক ৰেকা হৈ থাকে, এনেকৈ নুশুকায়, সেইটো কাৰণে দেৰি হয়। প্ৰথম কৰি চাইছোঁ এইবাৰ মাকৈ খেতি, কেনে হয় চাওঁ বাৰু। এনেকৈ লৈছোঁ, এইটো ইয়াতে এটা দিলোঁ, এইটো গুটিৰ পৰা এইটোলৈকে ডিষ্টেঞ্চ 1 ফুট দিছোঁ। আইডিয়া মতে 1 ফুট আৰু, এনেকৈ 1 ফুট 1 ফুট দূৰে দূৰে লগাই আছোঁ। এইখিনি দুজনে লগাইছোঁ দেউতাৰ লগত। যোৱাকালিৰ পৰা আমাৰ ইয়াতে ঠাণ্ডা বহুত পৰিছে, আপোনালোকৰ ফালে ঠাণ্ডা কেনেকুৱা বাৰু জনাবচোন। যোৱাকালিতো এই
দশটা এগারোটা লোক পুরা কুয়লি পুরি আছে। আজি অলপমান কুয়লিটো কম যদিও বতৰটো গুমাল গুমাল হৈ আছে। এই কুয়লি কুয়লি হলে ঢুঙা ঢুঙা দেখা পাওয়া হল। ওপৰলা কি কৰা, বৰষুণ নাহিবি, আমি মাকৈ ৰুই আছো, ইয়া মাকৈ গাছ কেইডাল গাজি ল'বা দি, তাৰপিছত যি কৰা কৰিলে হল। ৰুই ৰুই কপাল বিষাই গৈছে, বাপৰে বাহ। অ দেখা পাইছে, এই চিতাটো হল, এই চিতাটো আৰু অলপ বাকী আছে, এইটোৰ পৰা ইয়ালৈকে কপাল বিহি থৈ গৈছে, বহি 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 লগে লগে। দীঘল ঠিঙা কি কৰে আৰু গম নাপাওঁ দে। তো যোৱাকালিৰ পৰা মাকৈ লগাই আছো, শেষ হোৱাই নাই। মানুহে খেতিবিলাক এনে ওপৰতে হোৱা বুলি ভাবে, ইমান যে কষ্ট খেতি কৰা। তো মাকৈৰ আপডেট দি থাকিম এইটো এক্সট্ৰাকৈ বাৰু আপোনালোকক, কেনে হয় কেনে নহয় চাব আৰু ন, এইবাৰ প্ৰথমবাৰ। গুড মৰ্ণিং বন্ধুসকল, যোৱাকালি আমাৰ ইয়াতে অকণ অকণ বৰষুণ দিছে, ইয়াত মাটিবোৰ জিকি আছে, ইমান টান বৰষুণ অহা নাই। যোৱাকালি মাকৈ ৰুইছিলোঁ দেখা পাইছিলে ভিডিঅ'টোত, তো আৰু অকণমান আছে বাৰু, এইখিনি আকৌ ভিডিঅ'বোৰ নাছিলোঁ আৰু, আৰু পাঁচ লাইটমান মাকৈ ৰুবলৈ আছে, সেইখিনি এবিঘা মাটি মাকৈ লগালোঁ। তো মাকৈ ভিডিঅ' নেক্সট আকৌ আপডেট দিম যেতিয়া মাকৈবোৰ গাজি ওলাব। তো বন্ধুসকল ভিডিঅ'টো কিনি পেলাই চাব, তো কমেণ্ট কৰিবলৈ নাপাহৰিব, যদি ভাল লাগিছে লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু যদি কোনোবা নতুনকৈ মোৰ এই ইউটিউব চেনেলটোলৈ আহিছে তো প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, যাতে আহি থকা এনেৰে নতুন নতুন ভিডিঅ'বোৰ পাই থাকিব আপোনালোকে চাবলৈ। তো এইখিনিয়ে, তো লগ পাম বন্ধুসকল অন্য এটা ভিডিঅ'লৈ, আজিলৈ ইমানতে।